নমস্কাৰ বন্ধুসকল মই অচুত কলিতা আৰু মোৰ ইউটিউব চেনেল ৰ ফিটনেছ আছামলৈকে আপোনাক সকলোকে স্বাগতম জনাইছোঁ আজি যিটো টপিক সেইটো হ'ল আমাৰ কিছুমান সচৰাচৰ প'ষ্ট ৱৰ্ক আট মিল মানে আমি এক্সাৰচাইজ কৰাৰ পিছত কি খাম তাৰ ক্ষেত্ৰত বহুত কিছুমান ভুল থাকে আৰু আমি কি খাব লাগে আৰু কেনেকুৱা বস্তু খালে আমাৰ কাৰণে বেছি ভাল হ'ব তো তাৰ ওপৰত ভিডিঅ'টো বনাইছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব কিবা সুধিব লগা থাকিলে কমেণ্ট বক্সত সুধিব পাৰিব হয় বন্ধুসকল এক আমাৰ যেতিয়া আমি এক্সাৰচাইজ কৰোঁ বা আমি মাছল বিল্ড কৰোঁ বা আমি ফেট লছ কৰোঁ তে সকলো ক্ষেত্ৰতে পৌ চৰকাৰ আৰু পিয়াত মূল্যটো বহুত বেছি ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে তো আমি পৌ চৰকাৰৰ ওপৰত গৈছোঁ যে পৌ চৰকাৰত আমি কেনেকুৱা ধৰণৰ খানা খাব লাগে আৰু খাব নালাগে তে আমি যদি আমি কি কি খাব নালাগে তাৰ ওপৰত যদি যাওঁ তেনেহ'লে আমাৰ কিছুমান ভুল হৈ যায় কেতিয়াবা যে আমি এক্সাৰচাইজৰ পিছত আমি কণীটো হ'ল এগ খাই দিওঁ তো এইখিনিতে মই এটা কৈ দিওঁ যে আমি যেতিয়া আমি কোনো খানাত যেতিয়া আমি ফেটছ এড কৰোঁ যেতিয়া আমি যদি পৌ চকাত আমি ব্ৰেড আৰু বাটাৰ খাই আছোঁ যদি আমি বাটাৰ থাকিল ব্ৰেডৰ লগত বা আমি কণীটো যদি হ'ল খাই আছোঁ যেনে কণীৰ য়সটো আমাৰ বেয়া নহয় সেইটো আমাৰ হেল্ডি ফেটছ এইজিয়েল কিন্তু যদি আমি এক্সাৰচাইজৰ পিছত যদি আমি ফেটছ কনজিউম কৰোঁ বেছিকৈ তেনেহ'লে কি হয় আমাৰ খানাটো শ্লি ডাইজেষ্ট হয় যেনে আমি দিনৰ সময়ত আমি হেল্ডি ফেটছ এইচ ডি এল থকা আমি বস্তু খাব পাৰোঁ কণীৰ য়গ খাব পাৰোঁ তেনেকুৱা খাব পাৰোঁ বা চীজ বা তেনেকুৱা বস্তু আমি খাব পাৰোঁ কিন্তু যেতিয়া আমি প' চৰ্কাৰ্টৰ সময়ত হয় তেতিয়া আমি প' চৰ্কাৰ্টত আমি ফেটছ এড কৰিব নালাগে কাৰণ ফেটছ এড কৰাৰ ফলত আমাৰ শ্ল' ডাইজেষ্ট হয় আৰু আমাৰ এক্সাৰচাইজৰ পিছত আমি ৰিফিল কৰিবৰ কাৰণে আমি যিটো মাছলছ ডেমেজ কৰিলোঁ ৰিপেয়াৰ কৰিবৰ কাৰণে আমি ফাষ্ট ডাইজেষ্ট হোৱা বস্তুবিলাক খাব লাগে ত' সেইকাৰণে আপুনি যেতিয়া প'ষ্ট ৱৰ্ক আট আপুনি কিবা খানা খায় তাত ফেটছ এড নকৰিব যেনেকুৱা আপুনি চীজ হওক বা কণীৰ য়গটো হওক অকল হোৱাইট পাৰ্টটো খাব বা য়গটো খালে আপুনি বেলেগ সময়ত খাব তেনেকুৱা কৰিব বা পিনাট বাটাৰ হওক তো প'ষ্ট ৱৰ্কআটত আপুনি হেল্ডি ফেটছ হ'লেও এড নকৰিব তেনেহ'লে আপোনাৰ খানাটো শ্ল' ডাইজেষ্ট হ'ব আৰু আপোনাৰ ৰিফিল যিটো হয় আমাৰ যিটো আমি ধৰিও পাউট গ্লাইক'জিন ডিপ্লেট কৰোঁ বা মাছল টিছুবিলাক ৰিপেয়াৰ হ'বৰ কাৰণে আমাৰ যিটো দৰকাৰ হয় সেইটো আমাৰ প্ৰচেছটো শ্ল' হৈ যাব আৰু তাৰপিছতে আপোনাৰ এটা আমাৰ মিথ আছে যে আমি এক্সাৰচাইজৰ পিছতে কি হয় দৌৰা দৌৰিকৈ গৈ প্ৰটিন চেক বা তেনেকুৱা প্ৰটিন বস্তু খাবৰ কাৰণে আমি বেছি আমি চেষ্টা কৰোঁ তে আমাৰ এইখিনিতে মই এটা কৈ থওঁ দি যে আমি এক্সাৰচাইজৰ পিছত প্ৰটিন খোৱা বা এক্সাৰচাইজৰ দুঘণ্টা পিছত খোৱা বা এক্সাৰচাইজৰ আগত খোৱা ইমান এটা বহুত বেছি ডিফাৰেঞ্চ নাই চ' আপুনি দৌৰা দৌৰিকৈ ঘৰত গৈ প্ৰ'টিন খোৱা বা প্ৰ'টিন চেকটো লৈ একদম মানে দৌৰা দৌৰিকৈ খোৱা তেনেকুৱা ইমান দৌৰা দৌৰি কৰা একো প্ৰয়োজন নাই আমাৰ প্ৰটিনটো এটা সময়ত আমাৰ ধুনীয়াকৈ ডাইজেষ্ট হয় আমাৰ বডিত আমাৰ দিনটোৰ এটা সময়ত আমাৰ বেলেঞ্চ যিখিনি আমাৰ প্ৰটিন ৰিকুৱাৰমেণ্ট থাকে পাৰ কেজি বডি ৱেইটত কিছুমানে এক গ্ৰামকৈ হয় আৰু আমাৰ চাইণ্টিফিকেলি চাব গ'লে পাৰ পাউণ্ডত এক গ্ৰামকৈ লাগে তে অভাৰ বহুত প্ৰটিন খোৱাৰো দৰকাৰ নাই প্ৰটিন বস্তু বহুত বেছি খোৱাৰ দৰকাৰ নাই আপুনি বহুত বেছি প্ৰটিন খালে সেইখিনি ৱেষ্টেজ যায় আমাৰ কিডনীটোৱে কষ্ট পায় কাৰণ কিডনীটোৱে এখন ধৰক আপোনাৰ চাহ চেকা চাকনিৰ নিচিনাতো ত' যি বস্তু যায় সেইফালে যায় যে বহুত বেছি অভাৰ প্ৰটিন কনজিউমো নকৰিব আপোনাৰ যিমানখিনি চাইণ্টিফিকেলি লাগে ৰিচাৰ্চত যিমানখিনি হৈছে ঠিক সেইটোৱেই আপোনাৰ প্ৰুফ হেন ত' সেইটো হিচাপত খালে হ'ল অভাৰ আপুনি হেল্থটো বেয়া কৰিব অভাৰ প্ৰটিন খায় আৰু আপোনাৰ পইচাৰো ৱেষ্টেজ যাব ত' আপুনি যদি আপুনি মেইনটেইন কৰিব বিচাৰিছে তে পাৰ পাউণ্ডত আপোনাৰ এক গ্ৰামকৈ আৰু আপুনি অলপ গেইন কৰিব বিচাৰিছে হয়তো পাৰ কেজিত মানে অলপ ডাবল আৰু ত' আপুনি এক গ্ৰামকৈ খালে আপোনাৰ হৈ যায় আৰু দৌৰা দৌৰিকৈ গৈ প্ৰটিন খাব নালাগে এইখিনিতে এইটো কাৰণে ক'লোঁ কাৰণ আমি যেতিয়া আমি প্ৰটিন বস্তু খাওঁ এনেকুৱা নহয় আপুনি প্ৰ'টিন বস্তু দি বহুত পিছত খালে হ'ব এনেকুৱা নহয় আমাৰ ধৰক প্ৰায় আমি দিনটোত যিবিলাক মিল লওঁ তাত প্ৰটিন থাকিব লাগে আৰু প্ৰটিন থকাৰ পিছত আমাৰ বডিত যিটো এমিউনেচিডছ থাকে সেইটো আমাৰ যিখিনি মাছল ৰিপেয়াৰ কৰিবৰ কাৰণে ৰিকুৱাৰমেণ্ট প্ৰটিন এমিউনেচিডছ লাগে সেইখিনি আমি পাই থাকিব লাগে তো দিনটোৰ ভিতৰত প্ৰ'টিন ৰিকুৱাৰমেণ্টখিনি মিলিলেই হ'ল এনেকুৱা নহয় যে এক্সাৰচাইজ কৰাৰ লগে লগে আপুনি প্ৰ'টিন খাবই লাগিব তেনেকুৱা নহয় আমাৰ ইমিউনিচিছ ৰিকুৱাৰমেণ্টখিনি ফুলফিল হ'ব আৰু আমি অকণমান দুঘণ্টাৰ পিছে পিছে আমি প্ৰটিন বস্তু খাব লাগে তেতিয়া আমাৰ নাইট্ৰক্সাইড বেলেঞ্চ হৈ থাকে আৰু তেতিয়া আমাৰ মাছল ৰিপেয়াৰ প্ৰচেছটো হোল ডে' লং চলি থাকে এনেকুৱা নহয় যে এক্সাৰচাইজ কৰাৰ পিছতে প্ৰ'টিন খালে আমাৰ মাছ ৰিপেয়াৰটো ষ্টাৰ্ট হৈ গ'ল তেনেকুৱা নহয় আমাৰ মাছ ৰিপেয়াৰ প্ৰচেছটো অলমষ্ট ছেভেণ্টি টু আৱৰ্ছ মানলৈকে আপুনি যদি ভাল হাৰ্ট ক'ৰ ট্ৰেইনিং কৰে যেনে ছেভেণ্টি আৱাৰ্চ ছেভেণ্টি টু আৱাৰ্চলৈকে মাছল ৰিপেয়াৰ প্ৰচেছটো চলি থাকে চ' ছেভেণ্টি টু আৱলৈকে আমাৰ বডিটোত বেলেঞ্চ এটা মেইনটেইন কৰি আমাৰ দুঘণ্টা পিছে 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 তেনেকুৱা কৰি প্ৰটিন খাই থাকিব লাগে প্ৰটিন বস্তু খাই থাকিব যাতে আমাৰ নাইট্ৰ অক্সাইড লেভেলটো ঠিকে থাকে আৰু ৰিপেয়াৰ প্ৰচেছটো ধুনীয়াকৈ চলি থাকে চ' দৌৰা দৌৰি কৰা ইমান দৰকাৰ নাই আমাৰ দিনটোৰ ভিতৰত প্ৰটিন ৰিকুৱাৰমেণ্টখিনি ভালেই হ'ল আৰু এক্সাৰচাইজৰ পিছতে আমি যদি প্ৰটিন খাওঁ আৰু প্ৰটিনটো মাছল ৰিপেয়াৰত হঠাৎ গুচি যাব তো সেইটো মিছা কথা প্ৰ'টিনটো এটা সময়তে নিৰ্দিষ্ট সময়তে ইমিউনিচিচ কনভাৰ্ট হৈ সি ৰিপেয়াৰত যাব আৰু এক্সাৰচাইজৰ পিছত কি কৰে আমি যদি প্ৰটিন খাওঁ আমাৰ যিটো প্ৰটিনত যিটো আমি ইমিউনিঅচিডছ হয় আৰু আমি এক্সাৰচাইজৰ পিছত আমি কাৰ্বহাইড্ৰেট খালে যিটো ইনচুলিনছ পাইক কৰে তো ইনচুলিনে কেতিয়াও ইমিউন' এচিডছ কেৰি নকৰে যেতিয়া আমি মাছেল চেলছটো ডেমেজ কৰিম তাক ৰিপেয়াৰৰ কাৰণে আমি যদি বিচাৰোঁ বা গ্লাইক'জেন আমাৰ ডিপ্লেট হৈ গৈছে তাক যদি আমি ফুলফিল কৰিব বিচাৰোঁ তেখিনিতে আমি প্ৰটিন শ্বেক বা যিকোনো প্ৰ'টিন বস্তু খালে আমাৰ ইনচুলিনে এমিউন' এচিডছ কেৰি নকৰে চ' আমি এক্সাৰচাইজৰ পিছত ৰিফিল কৰিবৰ কাৰণে আমি প্ৰটিন ইউজ কৰি লাভ নাই আমাৰ ৰিফিলৰ কাৰণে আপোনাৰ যিটো কাৰ্বহাইড্ৰেট বস্তু তেনেকুৱা ইউজ কৰিব লাগে আৰু কাৰ্বহাইড্ৰেট বস্তুটো এনেকুৱা ল'ব লাগে এক্সাৰচাইজৰ পিছত যাৰ গ্লাইছমিক ইনডেক্সটো অলপ হাই মানে সোনকালে বডিত মানে আমাৰ কনভাৰ্জ কনভাৰ্ট হয় আৰু ইনচুলিনে সদায় গ্লুক'জহে কেৰি কৰে চ' সোনকালে মানে গ্লুক'জ ফৰ্মত আহে আৰু আমাৰ মাছলচটোত ৰিপেয়াৰৰ কাৰণে আমাৰ ইনচুলিনৰ থ্ৰুৱেদি গৈ মানে প্ৰচেছটো হয় ত' সেইকাৰণে আপুনি এক্সাৰচাইজৰ পিছত আপুনি ছুইট পটেটো ছুইট পটেটো খাব পাৰে তাৰপিছত নহ'লে আপোনাৰ যদি আপুনি আপোনাৰ ৱেইট কম আণ্ডাৰ ৱেইটত আছে তেনেহ'লে আপুনি নৰ্মেল পটেটোও খাব পাৰে বা আপুনি ৰাইচ ল'ব পাৰে ৰাইচতকৈ অকণমান পটেটো অকণমান গ্লাইচিমিক ইণ্ডেক্সটো অকণমান বেছি হাই অকণমান বেছি জল্দি ডাইজেষ্ট হয় আৰু আপুনি একেবাৰে লিন গেইন কৰি আছে যদি তেনেহ'লে আপুনি ছুইট পটেটো বেছি ভাল হ'ব আৰু আপুনি যে আণ্ডাৰ ৱেটত আছে তেনে নৰ্মেল পটেটো বা তেনেকুৱা নিচিনা খাব পাৰে তেতিয়াহে আপোনাৰ আমাৰ ইঞ্চুলিনে স্পাইক কৰি আপোনাৰ ৰিপেয়াৰ প্ৰচেছটোত বেছি ভাল হ'ব আৰু গ্লাইকেজিনটো ডিপ্লেইড হৈছে বা মাচেল ৰিপেয়াৰ প্ৰচেছটোত হেল্প কৰিব তো এনেকুৱা কৰিয়ে আৰু আপোনাৰ যিটো আমাৰ প্ৰটিন ইনটেকৰ যিটো বস্তু আছে মানে ফাইবাৰ ত' ফাইবাৰটো আপোনাৰ এক্সাৰচাইজৰ পিছতে বহুত বেছি ফাইবাৰ থকা বস্তু খাব নালাগে বহুত বেছি আপুনি এক্সাৰচাইজ কৰিলে ভেজিটেবলছ খালে বা এক্সাৰচাইজ কৰিলে আপুনি চিকেন বহুত খালে তেনেকুৱা নিচিনা কৰাৰ লগে লগে খাব নালাগে এক্সাৰচাইজ কৰাৰ পিছত একদম ইজিলি আৰু ফাষ্ট ডাইজেষ্ট হোৱা বস্তুবিলাক খাব লাগে যেনেকুৱা মই কৰোঁ ছুইট পটেটো বা নৰ্মেল পটেটো আৰু কিছুমানে চকলেট বা তেনেকুৱা খায় কিন্তু চকলেট বা তেনেকুৱা খোৱাটো ইমান বেছি ভাল নহয় যদি একেবাৰে বহুত আণ্ডাৰ ৱেইট কিছুমানে খাব পাৰে কিন্তু আপুনি যদি মেইনটেইন কৰিব বিচাৰিছে তেনেহ'লে ইমান বেছি ডাৰ্টি বাল্কিং হৈ যাব এইটোত চ' ইমান চকলেট বা তেনেকুৱা ধৰণৰ খোৱাটো ইমান ভাল নহয় আৰু আপুনি যদি আণ্ডাৰ ৱেইটত আছে বা নৰ্মেল আৰু আপুনি বেছি ইণ্টেঞ্চ ৱৰ্কআউট কৰিছে তেনেহ'লে ডাৰ্ক চকলেট খাব পাৰে ছুগাৰ ফ্ৰী ডাৰ্ক চকলেটটো আৰু বেছি ভাল হ'ব ত' ছুগাৰ ফ্ৰী ডাৰ্ক চকলেট খাব পাৰে আৰু প্ৰটিনটো আপোনাৰ দিনটোত আপোনাৰ গ্ৰাফটো মিলাই চলিলে হ'ল ত' তেনেকুৱা কৰি আৰু আপোনাৰ ফ্ৰুটছৰ ফালৰ পৰা যদি ক'বলৈ যোৱা যায় তেনেহ'লে ফ্ৰুটছত আপোনাৰ ৱাটাৰমেলন প' চৰকাৰত বহুত ভাল ত' ৱাটাৰমেলন খাব পাৰে আৰু পমাগ্ৰেনেট ডালিমটো যিটো আছে ডালিমটো আমাৰ প' চৰকাৰ্ডত খুবেই ভাল ৰিজাল্ট দিয়ে ত' তেনে নেচাৰেলি আমাৰ যিটো আমাৰ ইনচুলিন স্পাইক কৰি আপোনাৰ গ্লাইক'জেন ষ্ট'ৰটোৰ ক্ষেত্ৰত বহুত ভাল আপোনাৰ ৱাটাৰমেলন ভাল আপোনাৰ ডালিমটো ভাল ত' সেইবিলাক আপুনি যদি প'ষ্ট ৱৰ্কাউটত ৰাখে তেনেহ'লে আপোনাৰ হৰমনৰ বেলেঞ্চ এটাও থাকে আৰু মাছল যিটো আমাৰ এক্সাৰচাইজৰ পিছত ৰিপেয়াৰৰ কাৰণে যিটো আমাক বহুত জল্ডি জল্দি দৰকাৰ হৈ থাকে তো সেইখিনিয়ে আপুনি তাত পাই যাব তো এইখিনিয়ে আপুনি ডাইটত এড কৰিলে হ'ল এড কৰাৰ পিছত প'ষ্ট ৱৰ্কাউট মিলত আপুনি এড কৰি দিলেই হ'ল যে প্ৰমোগ্ৰেনেড ৱাটাৰমেলন তাৰপিছত আপোনাৰ মই যেনেকুৱা কৰোঁ যে অকণমান ফাষ্ট এক্টিং বা যাৰ গ্লাইচিমিক ইণ্ডেক্স হাই তেনেকুৱা নিচিনা যিবিলাক জল্ডি বডিত আমাৰ ডাইজেষ্ট হয় তেনেকুৱা ফুডবিলাক এড কৰক আৰু প্ৰ'টিনৰ ক্ষেত্ৰত ইমান দৌৰা দৌৰি কৰা দৰকাৰ নাই খেল খালে হ'ব দিনটোত তো তেনেকুৱা কৰিয়ে কৰক আৰু আপোনালোকে ভাল ৰিজাল্ট পাব আৰু এইটো ক্ষেত্ৰত মানে বহুতৰ মানে অকণমান কনচেপ্টটো ভুল হৈ থাকে তো মই ভাবিলোঁ কথাখিনি কৈ দিওঁ মোৰ ষ্টুডেণ্টবিলাকতো কৈ থাকোঁ আপোনাৰ ইউটিউব চেনেলটোত থৈ দি আপোনালোকক অকণমান কৈ দিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু আপোনালোকে এনেকুৱা কৰি সঁহাৰি দি থাকিব ভিডিঅ'বিলাক ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যদি আপুনি আনলৈ ভাল হোৱাটো বিচাৰিছে আৰু থেংক ইউ থেংক ইউ ফৰ ৱাটিং বাই বাই